Hello everyone. In our last class, we have discussed about the limits, the left hand limit and right hand limit, and the condition for limit to be exist. Okay, our already hekini pohilo. So today we will discuss more about limits from your class 11. Okay, so let us see. Here you see, in our last class, আমি এনেকুৱা এটা কুৱেশ্যন কৰিছিলোঁ লাষ্ট ক্লাছটো যদি চোৱা নাই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিছোঁ চাই ল'বা যে let the given function is f of x equal to x square, then limit of this function at x equal to 2 was 4. হয়নে ফাংচনটোৰ লিমিট আমি 4 পাইছিলোঁ. ডেট মিনছ এইটোৱে কি মিন কৰে আৰু লিমিট যদি 4 পাইছোঁ ই ইনডাইৰেক্টলি কি মিন কৰিব সেইদিনা আমি কৈছিলোঁ যে ফাংচন এটাৰ লিমিট কেতিয়া এক্সিষ্ট কৰে ফাংচনটোৰ লিমিট এক্সিষ্ট কৰিব ইফ দ্য লেফ্ট হেণ্ড লিমিট অফ দ্য ফাংচন ইজ ইকুৱেল টু দ্য ৰাইট হেণ্ড লিমিট অফ দ্য ফাংচন. এতিয়া লেফ্ট হেণ্ড লিমিট কি বুলি কৈছিলোঁ লেফ্ট হেণ্ড লিমিট বা ৰাইট হেণ্ড লিমিট বুলি ক'লে ইট ইজ দ্য ভেলিউ অফ দ্য ফাংচন. এইটো ফাংচনটোৰে ভেলু মিন কৰে. আমি যিটো পইণ্টত লিমিট উলিয়াব লাগে সাপোজ এতিয়া x টেন্স টু 2 বুলি কৈছেতো তো 2 পইণ্টত যেতিয়া লিমিট উলাব লাগিব তো 2 ৰাইট হেণ্ড সাইডৰ কেইটামান ক্লোজ পইণ্ট আমি কনসিডাৰ কৰিছিলোঁ আৰু সেই পইণ্ট গিটাৰ কাৰণে আমি f of x ৰ ভ্যালু চাইছিলোঁ. আকৌ সিমিলাৰলি 2 লেফ্ট হেণ্ড সাইডৰ কেইটামান ক্লোজ পইণ্ট আমি কনসিডাৰ কৰিছিলোঁ তাৰ কাৰণেও ফাংচনটোৰ ভ্যালু উলিয়াইছিলোঁ এণ্ড দুইটা ভ্যালু আমি এপ্ৰক্সিমেটলি ইকুৱেল টু 4 পাইছিলোঁ. তেতিয়া আমি কৈছিলোঁ যে the left hand limit is equal to the right hand limit and hence limit of this function exists and the limiting value is also equal to this 4. তেনেকৈ আমি কৈছিলোঁ লাষ্ট ক্লাছটো চাবা. এতিয়া মই সুধিছোঁ যে তোমাক যদি কোনোবাই কৈছে যে লিমিট x টেন্স টু 2 f of x equals to 4 ইয়াৰ পৰা তোমাৰ কনক্লুজন কি হ'ব পাৰে তো আমি ক'ব লাগিব যে সিন্স আগে মই ফাৰ্ষ্টত এই কথাটো কৈ লৈছোঁ যে এই বস্তুটোৱে কি মিন কৰিছে এই 4 টো কাৰ ভেলু যে 4 is the value of this function কাৰণ আমি লিমিট ফাংচনৰ হে লিমিট চাওঁ therefore আৰু লিমিটিং ভ্যালুটো যেহেতু 4 পাইছো তাৰ মিনিংটো এটো যে 4 is the value of f of x at x equal to 2 আৰু ইয়াত কথা হল কি x tends to 2 বুলি ক'লে x এ কি মিন কৰে লাষ্ট ক্লাছত মই কৈছিলোঁ x tends to 2 means that x is very close to 2 but x is not exactly equal to 2. x ৰ ভ্যালুটো 2 লগত exactly equal নহয় 2 ৰ ক্লোজ ভ্যালু হ'ব 2 ৰ ক্লোজ ভ্যালু বুলি ক'লে 2 তকে অলপ গ্ৰেটাৰো হ'ব পাৰে বা অকমান লেসও হ'ব পাৰে. Similarly this whole thing means that the value of f of x tends to 4. বুজি পাইছা না কেলে because here x is not exactly equal to 2 that x tends to 2 so similarly the value of the function is not exactly equal to 4. It is very close to 4. Very close to 4 means it may be 4 point something or 3.99 something. তাৰমানে ইয়াৰ ভ্যালুটো 4 তকে হয় অকমান গ্ৰেটাৰ হ'ব পাৰে নহলে অলপমান লেস হ'ব পাৰে ভেৰি ক্লোজ টু 4 মানে হেতু তো ইয়াৰ মিনিংটো হেতু যে তো আমাৰ লিমিটে কি মিন কৰে যে হেতু তাৰমানে ফাংশনাল ভ্যালুটো হে পইণ্টটোলে টেন কৰিছে তাৰমানে ফাংশনটো হে ভ্যালুটোলে টেন কৰিছে যেতিয়া x ৰ ভ্যালুটো গিভেন পইণ্টটোলে টেন কৰিব হল এখিনি. তাৰপিছত আমি এটা ইম্পৰ্টেন্ট বস্তু কেইটামান চাই লওঁ আমি লিমিটৰ কোৱেশ্চন যেতিয়া সলভ কৰিব লাগিব এখিনি ক্লাস 11 ৰ বেসিছত মই কৰাইছো তো লিমিটৰ কোৱেশ্চন যেতিয়া আমি সলভ কৰাম তেতিয়া আমি বস্তুখিনি কনসেপ্টখিনিটো আমাৰ থাকিব লাগিব সেইকাৰণে হেখিনি আগত আমি চাই লওঁ. এতিয়া চোৱাচোন left hand limit to the symbolical representation of left hand limit to আমি symbolically কেনেকৈ লিখিম আমি symbolically লিখিম limit x tends to a উপৰত মাইনাস এটা থাকিব f of x. It is the left hand limit of a function at the given point x equal to a. এই জায়গাত যেনিবা আমাৰ এক্সামত বেলেগ বেলেগ পইণ্ট দিয়া থাকিব 2 3 4 5 যিকোনো পইণ্ট দিব পাৰে হল a is any real number হল তো it is the symbolical representation of left hand limit of a function f of x at a given point x equal to a 2 পইণ্টত হল. Similarly right hand limit of a function at a given point is denoted by a বুলি দিলো তো ওপৰত এটা প্লাস এটা দি দিম প্লাস টো মিন কৰিব right hand limit মিন কৰিছে বুলি মিন কৰিব এটো. So it is the right hand limit of this function at the point x equal to a.
বুজি পালা আৰু তেতিয়া হলে আমি এটা বস্তু জানিলো যে লেফট হ্যান্ড লিমিট তাৰ সিম্বলিক্যাল ৰিপ্ৰেজেন্টেশনটো বাৰু গম পালোৱে কেনেকৈ ৰিপ্ৰেজেন্ট কৰে লগতে আমি এটা কথা গম পালো যে when left hand limit is equal to right hand limit then only the limit of the function exists. Okay, and if you are given like this, the limit x tends to a f of x equal to suppose m. যদি তোমাক এনেকৈ দিয়া আছে তেতিয়াহ'লে ইয়াৰ মিনিংটো কি ইয়াৰ মিনিংটো হৈছে যে লিমিট অফ দিছ ফাংচন এফ অফ এক্স এট দ্য পইণ্ট এক্স ইকুৱেল টু এ ইজ এম সেইটো আমাক দিয়া আছে গতিকে ইট ইনডাইৰেক্টলি implies that the left hand limit of this function is m and the right hand limit of the function is also m. বুজি পাইছা ইয়াৰ আমি লিমিটিং ভ্যালুটো কিহৰ কাৰণে পাইছো আমি এটো লাইন পোৱাৰ আগত তাৰমানে কি পাব লাগিব এই লাইনটো পোৱাৰ আগত আমি ডেফিনেটলি এটো পাব লাগিব যে লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট দুটাই সমান বুলি পাব লাগিব তেতিয়াহে আমি এনেকুৱা ধৰণৰ লাইন এটা লিখিব পাৰিম আৰু আমি লিমিটৰ এফালে m লিখি দিছো মানে আমি কি বুজিলো তাৰমানে লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট দুইটাই আমি m বুলি পাইছো হৈ গল তো এটো বস্তু আমাৰ কনসেপ্টটো ক্লিয়াৰ হল নেক্সট আমি আহি যাও এটো তো এটা সেকেন্ড পয়েন্ট এটো সেকেন্ড পয়েন্ট তো ইয়াত কি কৈছে যে ইয়াত মই অলৰেডি কোৱাখিনি যে লেফট হ্যান্ড লিমিট আমি কেনেকৈ ডিনোট কৰো আৰু ৰাইট হ্যান্ড লিমিট আমি কেনেকৈ ডিনোট কৰো আৰু দুইটাৰ ভ্যালু যদি m হৈছে বা যি কোনো মানে দুইটা যদি ইকুৱেল হৈছে তেতিয়াহে ফাংচনটোৰ লিমিট এক্সিষ্ট কৰিব আৰু তাক কেনেকৈ ডিনোট কৰা হয় হেতু পয়েন্ট হৈ গল এতিয়া আমি এটা বহুত ইম্পৰ্টেন্ট বস্তু আছে এটো অকল লিমিটত বুলি নহয় আমাৰ যি কোনো ক্ষেত্ৰত লাগি থাকিব হেতু হৈছে আনডিফাইন্ড ফৰ্ম আনডিফাইন্ড ফৰ্ম মানে কি বুজি পোৱা এতিয়া যে আমি ফাংচন যেতিয়া পঢ়িছিলো তোমালোকৰ ফাৰ্স্ট ইয়াৰটো ফাংচন আছে সেকেন্ড ইয়াৰ টাইপস অফ ফাংচন আছে কিন্তু টাইপস অফ ফাংচন কৰাৰ আগতো ফাংচনখিনি জানিব লাগিব তো আমি যেতিয়া ফাংচনৰ ডমেইন এন্ড ৰেঞ্জ পঢ়িছিলো তেতিয়া আমি ডমেইনৰ কাৰণে কি বুলি চাও ডমেইনৰ কাৰণে আমি কি বুলি চাও যে x ৰ কি ভ্যালুৰ কাৰণে f of x ডিফাইন্ড হয় মই মাজে মাজে তেনেকুৱা ওয়াৰ্ড এটা ইউজ কৰি থাকো মন কৰিছে না জানো ধৰা x ৰ ভ্যালুখিনি ইয়াত থাকে তো আৰু f of x ৰ ভ্যালুখিনি ইয়াত থাকে তো আমি যেতিয়া ডমেইন চাও তেতিয়া কি চাও যে for what values of x f of x is defined x ৰ কি ভ্যালুৰ কাৰণে f of x ডিফাইন হ'ব মানে কি f of x ৰ আমি এটা ৰিয়েল ভ্যালু পাম তা মানে জি পাছা ডিফাইন হোৱাৰ মিনিং এটো যে x ৰ এনেকুৱা ভ্যালু এটা আমি ফাংচনটোত পুট কৰি দিলে ফাংচনটোৰ আমি কিবা এটা আনসাৰ পাম তা মানে ৰিয়েল নাম্বাৰ এটা পাম আৰু ফাংচনৰ ভ্যালু কেনেকৈ উলিয়া হেকিনো মই আগত ডিসকাস কৰিছো এবোৰ এটা সব ইয়াত নকও আগৰ ভিডিও গিটা চাবা হল তো ইয়াৰ মিনিং হেতু তো ডিফাইন কৰা আৰু আনডিফাইন কৰা তাৰ মিনিংটো ডিফাইন কৰা মানে বুজি পালো তাৰ মানে ফাংচনটোৰ এটা ভ্যালু এটা পাব লাগিব তাৰ মানে এফালে আমি ৰিয়েল নাম্বাৰ এটা পাব লাগিব তেতিয়া আমি ফাংচনটো ডিফাইন হৈছে বুলি কম আৰু আনডিফাইন মানে কি আমি ফাংচনটোৰ যেতিয়া ভ্যালু নেপাও ফাংচনটোৰ ভ্যালু আমি কেতিয়া নেপাও কোনবিলাক ফাংচনৰ ভ্যালু নেপাম তো আমি আনডিফাইন ফৰ্ম গিটা জানিব লাগিব হল এতিয়া সাপোজ তোমাক যদি মই ফাংচনটো এনেকে দিও f of x equal to 1 by x minus 2 হল f of x equal to 1 by x minus 2 এতিয়া এই ফাংচনটো for x equal to 2 আমি যদি 2 পইণ্টত এই ফাংচনটোৰ ভ্যালু উলিয়াব বিচাৰো তেতিয়ালে ভ্যালুটো কিমান হ'ব at x to function to 2 পইণ্টত ফাংচনটোৰ ভ্যালু কেনেকৈ উলিয়াম যত আমি x দেখিছো তাত আমি 2 পুট কৰি দিম তাৰ মানে আমাৰ এনেকুৱা হৈ যাব যে f of 2 equal to 1 by এটো x ৰ জায়গাত এটা 2 লিখি দিব লাগিব তো 2 minus 2 তাৰ মানে কিমান হৈ গল 1 by 0 হললে 1 by 0 ৰ ভ্যালু কব পাৰিবানে 1 by 0 ৰ ভ্যালু নাই কাৰণ 0 ক আমি 0 দি নাম্বাৰ ডিভাইড কৰিব নোৱাৰি তো whenever we get any fraction like the denominator part is equal to 0 আমাৰ fraction এটাৰ ওপৰৰ পাৰ্টটো নিউমাৰেটৰ পাৰ্ট তলৰটো ডিনোমিনেটৰ পাৰ্ট তো আমি কিবা এটা ফ্ৰেকশনৰ যদি তলত আমি ডিনোমিনেটৰ পাৰ্টত যদি 0 বুলি পাই গৈছো that means that function is not defined for that particular point হে particular pointটোৰ কাৰণে ফাংচনটো ডিফাইন নহয় ইয়াৰ মিনিংটো এটো যে হে particular pointটোৰ ইমেজ নাই তা মানে
বুজি পাইছা এতিয়া যদি ফাংচনটো যদি f of x equal to 1 by x minus 2 হয় তেতিয়াহ'লে আমি 2 পইণ্টত x ৰ ভ্যালু যদি 2 পুট কৰোঁ তেতিয়াহ'লে আমি এইফালে ফাংচনটোৰ ভ্যালু নেপাওঁ কাৰণ এইফালেতো আনডিফাইন্ড ফৰ্মত আহি গৈছে ফাংচনটোৰ ভ্যালু নেপাওঁ তাৰমানে আমি কি বুলি ক'ম যে 2ৰ ইমেজ নাই আৰু ফাংচনৰ ক্ষেত্ৰত আমি কি কৰোঁ যিবিলাকৰ ইমেজ নাথাকে সেইবিলাক আমি ডমেইনত ল'ব নোৱাৰো কাৰণ ফাংচনৰ ডেফিনেশ্যনত কি আছিলে ডমেইনত আমি যিবিলাক এলিমেন্ট ল'ম সবৰে ইউনিক ইমেজ থাকিব লাগিব এটাৰ কাৰণে এটা ইমেজ থাকিবই লাগিব নহলে হেতু ফাংচনে নহব হল গতিকে হেতু আমি ডমেইনৰ ৰিলেটেড আৰু কোৱেশ্চন কৰিম এতিয়া মই জাস্ট বস্তুটো আনডিফাইন্ড ফৰ্মটো বুজাবৰ কাৰণে এটো কলো তো আমি তাৰমানে আনডিফাইন্ড মানে কি x ৰ যিবিলাক ভ্যালু পুট কৰিলে আমাৰ ফাংচনটোৰ এনেকুৱা এটা ফৰ্মুলা গুচি যায় যাৰ ভ্যালু আমি নাপাওঁ তেতিয়াহলে সেই ফৰ্মটোক আনডিফাইন্ড ফৰ্ম বুলি কয় এতিয়া আনডিফাইন্ড ফৰ্ম কোনবিলাক হয় আমি জানিব লাগিব এইবিলাক আমি যদি কিবা এটা ভ্যালু পুট কৰাৰ পিছত আনসাৰটো যদি 0/0 ফৰ্মত আহিছে ইট ইজ আনডিফাইন্ড ফৰ্ম কিবা এটা ভ্যালুত যদি ওপৰত যিকোনো এটা number 1 বুলি কলো 2 কলো 3 যি কোনো ৰিয়েল নাম্বাৰ ওপৰত জনিবা আহিছে কিন্তু তলৰ পাৰ্টত 0 আহিছে দেন ইট ইজ আনডিফাইন্ড ফৰ্ম এই ফাংচনটো 1/0 বা 0/0 মুঠতে ডিনোমিনেটৰত 0 অহাৰ লগে লগে দ্যাট ইজ আনডিফাইন্ড ফৰ্ম and that means the value is not found out এই ভ্যালুটো আমি নাপাওঁ হল তেনেকে 0/infinity আমি কেতিয়াবা তলৰ পাৰ্টত ইনফিনিটি পাই যাব পাৰো হেবিলাক আনডিফাইন্ড ফৰ্ম ইনফিনিটি বাই ইনফিনিটি এটো এটা আনডিফাইন্ড ফৰ্ম এইবিলাক আনডিফাইন্ড ফৰ্ম গতিকে আমি যেতিয়া এনেকুৱা ধৰণৰ ফৰ্ম বিলাক পাই যাম তেতিয়াহলে হেবিলাক ফাংচন হ'ব আনডিফাইন্ড ফাংচন তাৰমানে মই এই কথাটো কিয় কৈছো এতিয়া যে আমি এতিয়া ফাংচনৰ লিমিট উলিয়াব লাগিব এটা পাৰ্টিকুলাৰ পইণ্টত তেতিয়া আমাক এই বস্তুটো দৰকাৰ হ'ব এতিয়া আমি ইয়াৰ পিছত ডিসকাস কৰি আছো দে লিমিট কেনেকৈ উলিয়াম এতিয়া আমি এটা বস্তু চাই লওঁ algebra of limits দেখিছানে algebra of limits ইয়াত আমাৰ কি হ'ব algebra বুলি ক'লে কি মিন কৰে প্লাস মাইনাস ইনটু ডিভিজন এইবিলাক সব algebra থাকে হয়নে তো আমি লিমিটৰ যেতিয়া লিমিটত আমি algebra কেনেকৈ ইউজ কৰিম সাপোজ তোমাক এনেকুৱা দুটা ফাংচন দিয়া আছে এটা হৈছে f of x এটা হৈছে জি এনেকুৱাকে দিয়া আছে যে দুইটা ফাংচনৰে লিমিট এক্সিষ্ট কৰিছে দুইটা ফাংচনৰ লিমিট এক্সিষ্ট কৰিছে কোনটো পইণ্টত কৰিছে a পইণ্টত কৰিছে তেতিয়াহলে আমি এনেকুৱা দুটা ফাংচন আমি এজিউম কৰিলো যে let f of x and f and g be any two functions such that limit x tends to a f of x and limit x tends to a g of x are defined এই দুইটা ফাংচনৰ আমি ভ্যালু পাও বুলি এজিউম কৰি ললো হল এতিয়া আমি কি বুলি কম যদি আমাৰ এনেকুৱা ফাংচন দুটা fx + gx বুলি কৰা আছে বাহিৰত এনেকৈ যদি লিমিটটো দিয়া আছে limit x tends to a fx + gx তাৰমানে fx ও এটা বেলেগ ফাংচন gx ও এটা বেলেগ ফাংচন তো দুইটা ফাংচনতে আমাৰ লিমিটটো কম্বাইন কে যদি দিয়া থাকে তেতিয়াহলে আমি এই লিমিটটো দুইটা ফাংচনতে এনেকৈ সেপাৰেট কে দি দিব পাৰিম হল সিমিলাৰলি যদি দুইটা ফাংচন মাইনাস হৈ আছে যদি দুইটা ফাংচন মাইনাস হৈ আছে তেতিয়াও আমি লিমিট গিটা সেপাৰেট কৰি দিব পাৰিম মাজত ইয়াত মাইনাস সাইন আহিব যদি ইনটু হৈ আছে তেতিয়াও আমি দুইটাতে সেপাৰেট কৰি দিব পাৰিম লিমিট x tends to a fx ইনটু লিমিট x tends to a gx আৰু যদি ডিভাইড হৈ আছে তেতিয়া নিউমাৰেটৰ ডিনোমিনেটৰ দুইটাতে আমি সেপাৰেট কে লিমিট গিটা দি দিম হৈ গল এখিনি বস্তু আমাক লাগিব আমি যেতিয়া প্ৰবলেম কৰিম ইয়াৰ নেক্সট ক্লাছটোত আমি প্ৰবলেম কৰিম আজি জাস্ট এটা বস্তুৱে ডিসকাস কৰিম এটো চোৱাচোন এতিয়া ইয়াত তোমাৰ ফাংচনটো কোনটো লিমিটৰ পিছত যিখিনি থাকে সেইখিনি আমাৰ ফাংচনটো এটো তোমাৰ ফাংচনটো এতিয়া হৈ গল তো ইয়াত আমাৰ কি উলাব দিছে এই ফাংচনটোৰ লিমিট উলিয়াব দিছে কোনটো পইণ্টত দিছে x = 4 পইণ্টত দিছে x = 4 পইণ্টত তাৰ লিমিট উলিয়াব দিছে তো লিমিট উলোৱাৰ মানে ফৰ্মুলা বা লিমিট উলোৱাৰ আমাৰ প্ৰসিডিউৰটো এনেকুৱা যে তুমি যেটো ভ্যালু দিছে x ৰ যেটো ভ্যালু দিছে সেই ভ্যালুটো ডাইৰেক্টলি নি ফাংচনটোত পুট কৰি দিবা তো you have to put the value of x = 4 here ইয়াত ফাংচনটো তুমি যত x দেখিছা তাত 4 পুট কৰি দিয়া কিমান হ'ব তেতিয়া x ৰ জাগাত 4 আহিলে ভিতৰটো এটা x দেখিছো আমি তাতো 4 আহিব 4 - 1 আহিলে -1 টো আছে এটো থাকিবই তেনেকে খালি x বিলাকৰ জাগাত আমি 4 পুট কৰি দিলো আৰু যেতিয়া যেটো স্টেপত তুমি x ৰ ভ্যালু গিটা
পুট কৰি দিবা x ৰ ভ্যালুটো 4 টু যেটো স্টেপত তুমি x ৰ জাগাত 4 বুলি পুট কৰি দিলা হেতু স্টেপত আৰু লিমিট বুলি লিখিব নালাগে কিন্তু ইয়াত আগত লিমিটটো নাহে আৰু বুজি পাইছানে গতিকে আমি অকল কি কৰিম x ৰ জাগাত এনেকে পুট কৰিলো পুট কৰি এটা ৰিয়েল নাম্বাৰ পাই গলো তো কিমান হৈ যাব 12 হ'ব তো 12 ইজ আনসাৰ হিয়াৰ ইয়াত আমাৰ 12 আনসাৰ হ'ব তো আমি লিমিট যেতিয়া উলিয়াব দিব ফাংচন এটাৰ কিবা এটা গিভেন পইণ্টত তেতিয়া ফাৰ্স্ট প্ৰসিডিউৰটো আমাৰ কি just directly put the value of x in the given function যত তোমাৰ given function ৰ যত x আছে তুমি ডাইৰেক্টলি x ৰ ভ্যালুটো তাত পুট কৰি দিয়া যদি এটা আনসাৰ পালা ঠিক আছে আৰু যদি তোমাৰ কেনেবাকে পুট কৰাৰ পিছত ফাংচনটোৰ ভ্যালু যদি আনডিফাইন্ড ফৰ্মত আহি যায় তেতিয়া হলে তাক আমি ডাইৰেক্ট পুট কৰিব নোৱাৰো বুজি পাইছা তা মানে এতিয়া এটো ক্ষেত্ৰত চাবা এটোটো তেনেকে ডাইৰেক্ট পুট কৰিলে তোমাৰ আহিব দে যত x আছে তাত তুমি -1 পুট কৰি দিয়া এনেকুৱা হ'ব তেতিয়া x ৰ জাগাত -1 দিলো ইয়াত অলৰেডি এটা -1 আছে ওপৰত আছে -1 টু দি পাৱাৰ 10 প্লাস x টু দি পাৱাৰ 5 আছে তো -1 টু দি পাৱাৰ 5 আৰু প্লাস 1 এনেকে আহিলে তো -1 টু দি পাৱাৰ 10 মানে কি -1 ৰ পাৱাৰ যেতিয়া ইভেন হয় তাৰ আনসাৰ +1 হয় আৰু -1 ৰ পাৱাৰ যেতিয়া অড হয় তাৰ আনসাৰ -1 তো -1 টু দি পাৱাৰ 10 মানে 1 হ'ব -1 টু দি পাৱাৰ 5 মানে -1 হ'ব আৰু লাষ্টত এটা +1 আছে তলত আহি গল -1 মিন -2 তো +1 -1 গল ইয়াৰ আনসাৰ হৈ গল -1/2 হল এটো ফাৰ্স্টৰ আনসাৰটো আহিলে আমাৰ -1/2 এতিয়া এই সেকেন্ডটো চোৱাচোন সেকেন্ডটোত কি দিছে x টেন্ডস টু 2 x ৰ ভ্যালু এবাৰ 2 দিছে x এ 2 লে টেন্ড কৰিছে আৰু এটো তোমাৰ গিভেন ফাংচনটো তেতিয়ালে ইয়াত তুমি এই 2 টো গিভেন ফাংচনটোত পুট কৰি চালে কেনেকুৱা হ'ব ভ্যালুটো 3 into 2 square minus 2 minus 10 by 2 square minus 4 তো তলৰ পাৰ্টত তুমি চোৱা ডিনোমিনেটৰ পাৰ্টটো চোৱাচোন ডিনোমিনেটৰ পাৰ্টত 0 আহি গল নিউমাৰেটৰ পাৰ্টত লাগিলে যি আহক ডিনোমিনেটৰত আমি 0 দেখিলো দেখাৰ লগে কি হল যে আমি তা মানে x ৰ ভ্যালু ইয়াত ডাইৰেক্টলি পুট কৰিব নোৱাৰো কাৰণ ডাইৰেক্টলি পুট কৰোতে আমাৰ ফাংচনটো আনডিফাইন্ড ফৰ্মলে গুছি গৈছে হল তো জিবিলা গতিকে ইয়াৰ কাৰণে আমি বেলেগ মেথড এপ্লাই কৰিব লাগিব তো কি মেথড এপ্লাই কৰিব লাগিব আমি নেক্সট ক্লাছত ডিসকাস কৰিম যদি এখিনলৈকে বুজি পাইছা লাইক এটা কৰি দিবা লগৰখিনিৰ লগত শেয়াৰ কৰিবা এখিনলৈকে বস্তুখিনি ভালকে পঢ়ি লোৱা সাবস্ক্ৰাইব কৰি লবা আগৰ ভিডিঅবোৰ পাবৰ কাৰণে ঠিক আছে তো এখিনলে ভালকে ক্লিয়াৰ হোৱাৰ পিছত আমি নেক্সট ক্লাছত লিমিটৰ ৰিলেটেড প্ৰবলেম কৰিম তোমালোকৰ 13.1 ৰ পৰা ওকে থ্যাংক ইউ